ফ্ৰেণ্ডছ কোন কোন জিলাত কম কাট অফ যাব পাৰে মাই অপিনিয়ন যিটো মই দিম এছি কেটাগৰী এছি কেটাগৰীৰ কাৰণে এই চাৰিটা জিলা ছেভ হ'ব পাৰে আপলোড কৰা আছে মই লিংক ডিচক্ৰিপশ্যনত দি দিম অল ভিডিঅ'জ আৰ এভেইলেবল ইন মাই চেনেল লিংকছ ইন ডিচক্ৰিপশ্যন এছ এম এছ মিডিয়ামত কোন কোন জিলাত কোন কোন কেটাগৰীত কিমান কাট অফ হ'ব পাৰে আৰু কোনটো ডিষ্ট্ৰিক্ট ছেফ হ'ব পাৰে জিলা তিনিটা কেনেকৈ চিলেক্ট কৰিব বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো প্ৰত্যেকেই মোক সুধি আছে ইভেন কি ফোন কৰিয়ে সুধি আছে হয় মই বুজি পাইছোঁ জিলাটো চিলেক্ট কৰাৰ ওপৰত বহুতখিনি নিৰ্ভৰ কৰি আছে আপোনালোকৰ চাকৰিটো কিমান দূৰ হ'ব নহ'ব বহুত টেনশ্যনৰ কাম এইটো অৰিজিনেলি এইটো বহুত টেনচনৰ কাম কাৰণ এইটোৰ ওপৰত নিৰ্ভৰ কৰি আছে আপোনাৰ ভৱিষ্যত তো কোন তিনিটা জিলা আপুনি কোন তিনিটা জিলা আপোনাৰ বাবে ছেফ জিলা হ'ব পাৰে বহুত কষ্টকৰ কাম এইটো আৰু হয়তো আপোনাৰ জীৱনৰ আটাইতকৈ কঠিন কাম হ'ব পাৰে এইটো এইটো আপোনাৰ এক ডাঙৰ সমস্যা তো প্ৰত্যেকেই এটা ছেফ জোনত থাকিব খুজি আছে তো মানে আপনার এটা এই ভিডিওর মাধ্যমত এই সমস্যাটু অকমান পারলে হেল্প করবলে চেষ্টা করি আপনার দ্বারা শেয়ার করা কাটফর ওপৰত ভিত্তি কৰি মই কিছু মন্তব্য আৰু লগতে কাট অফ কমাব পার আলোচনা কৰিম এই বিষয়ে অলরেডি এটা ভিডিওত আলোচনা কৰিম তথাপি অ টাচ দিম আরট নিয়ন্ত্ৰণ নিয়ন্ত্রণ করবো ফ্ৰেণ্ডছ জিলা বাছনি কৰাৰ জটিলতা কেনেকৈ দূৰ কৰিম এইটোতো ইমান দূৰ কৰা সহজ নহয় তথাপি মানে অকণমান সহজ কৰিবলৈ চেষ্টা কৰিম জিলা বাছনি কৰাৰ আগত কম চে কম প্ৰতিটো জিলাৰ কেনেকৈ কম কৰিব এই এটা উপায় দি আছোঁ মই জিলা বাছনি কৰাৰ আগত কমচে কম প্ৰতিটো জিলাৰ প্ৰাৰ্থীৰ লগত অলপমান আলোচনা কৰি লওক হয় এইটো ইম্পৰ্টেণ্ট এটা পইণ্ট কৰি পইণ্ট আপোনালোকে ক'ব পাৰে মানে কি পইণ্ট বুলি যিটো কোৱা হয় ইটছ এ ভেৰি কি পইণ্ট কাৰণ প্ৰতিটো জিলাৰ মানুহৰ লগত যদি আপুনি কথা পাতে আৰু মই আপোনালোকক আহ্বান কৰিছোঁ প্ৰতিটো জিলাৰ মানুহে যাতে লয়েল হয় লয়েল মানে সত্ৰ কথা কয় প্ৰতিটো জিলাৰ মানুহৰ লগত কেণ্ডিডেটৰ লগত পাৰিলে একবাৰ ফোন কৰি আপুনি দহ মিনিটমান আলোচনা কৰি লওক আৰু আপোনাৰ কাঠআপ যদি চিমিলাৰ হয় তেন্তে তেনেহ'লে দুজনে দুটা জিলাত চিলেক্ট কৰিব তেতিয়া চাব আপোনাৰ সামঞ্জস্যতা আহিব প্ৰতিটো জিলাৰ কাট অফ সমান সমান হ'ব নহ'লে কি আপোনাৰ আফচোচ থাকি যাব যে মই ছিক্সটি টু ছিক্সটি টু মোৰ কাট অফ মই নাপালোঁ বেলেগ জিলাত ছিক্সটি এ কাট অফ পাই গ'লে এইটো এটা ডাঙৰ সমস্যা আৰু লগতে এটা বস্তু আপোনালোকে কালেক্ট কৰিবলৈ চেষ্টা কৰিব হৈছে ঠিকে জিলা হিচাপে যদি ডাটা পাই যায় তেন্তে বহুত সুবিধা হ'ব ডাটা মানে কেনেকুৱা কোনটো জিলাত কিমান কেণ্ডিডেট আছে এইটো অকণমান কঠিন তথাপি এটা আইডিয়া যদি আপোনালোকে পাব পাৰে এটা আইডিয়া যদি ল'ব পাৰে যে এইটো জিলাত ইমান কেণ্ডিডেট আছেই কেণ্ডিডেটৰ এটা আইডিয়া যদি আপোনালোকে ল'ব পাৰে মানুহখিনি লয়েল হ'লে হ'ব লাগিব এন্সাৰটো সঠিক দিব লাগিব প্ৰত্যেকে প্ৰত্যেকক মানে এটা ই হ'ব লাগিব হেল্প কৰিব লাগিব নহ'লে কি হ'ব জিলাত যিটো কাট অফৰ সম সামঞ্জস্যতা নাহিব কোনো জিলাত ছিক্সটি হ'ব কোনো জিলাত ছিক্সটি টু হ'ব কোনো জিলাত ফিফটি চেভেনো পাই যাব এইটো যাতে নহয় প্ৰত্যেকে যাতে সমান হয় তেনেহ'লে আপোনালোকে এটা আইডিয়া ল'ব লাগিব যে প্ৰতিটো জিলাত কিমান কিমানজন কেণ্ডিডেট আছে হেল্ল' ফ্ৰেণ্ডছ কোন কোন জিলাত কম কাট অফ যাব পাৰে মাই অপিনিয়ন যিটো মই দিবলৈ আপোনালোকক ভিডিঅ'ত প্ৰথমে কৈছিলোঁ যে মই আপোনালোকক এটা অপিনিয়ন দিম কোন কোন জিলাত কাৰ্ট অফ কম যাব পাৰে সেইটো এটা অপিনিয়ন কাৰণ যিমানে আপোনালোকে সামঞ্জস্যতা ৰক্ষা কৰক প্ৰতিটো জিলাত কাৰ্ট অফ সমান যোৱাটো সম্ভৱ নহ'ব তথাপি যদি মই যিখিনি কথা কৈছোঁ সেইখিনি যদি আপোনালোকে কৰিব পাৰে দেন এটা পচিবল আছে যে অকণমান পইণ্টৰ খেলি মেলিৰ কাৰণে হয়তো এক নাইবা পইণ্ট হাফ এনেকুৱা কাৰ্টপৰ এটা সামঞ্জস্যতা আহিব পাৰিব কিন্তু এইটো কামটো কৰাটো ইমান সহজো নহ'ব তো যিকে নহওক মোৰ অপিনিয়নটো মই দি আছোঁ যে কোনটো জিলাত কাৰ্ট অফ হ'ব পাৰে আৰু মই আপোনালোকৰ পৰা বহুত কাৰ্ট অফ শ্বেয়াৰ মানে আপোনালোকৰ কাৰ্ট অফ মই সংগ্ৰহ কৰিছোঁ বাই হোৱাটছএপত বাই কমেণ্টছত বাই ফেচবুকত যিমান পাৰোঁ মই কাৰ্ট অফ সংগ্ৰহ কৰিছোঁ কমচে কম ওৱান থাউজেণ্ড প্লাছ কাৰ্ট অফ সংগ্ৰহ কৰি মই এই মন্তব্যটো দি আছোঁ ল'ৱাৰ প্ৰাইমেৰী স্কুলত এছ এম এছ মিডিয়াম স্কুল ল'ৱাৰ প্ৰাইমেৰী স্কুল এছ এম এছ মিডিয়ামত কোন কোন জিলাত কোন কোন কেটাগৰীত কিমান কাট অফ হ'ব পাৰে আৰু কোনটো ডিষ্ট্ৰিক্ট ছেভ হ'ব পাৰে এইটো মই আলোচনা কৰি আছোঁ লগতে মই জনাই থওঁ আপোনালোকক বহুতে মই পিছত হয়তো ভিডিঅ'বিলাক চোৱা নাই সেইকাৰণে কৈ আছোঁ যে ল'ৱাৰ প্ৰাইমেৰী অল ডিষ্ট্ৰিক্ট কাট অফ ভিডিঅ' বাই এক্সপাৰ্টৰ দ্বাৰা ভিডিঅ' বনোৱা তৈয়াৰ কৰা সেই ভিডিঅ'টো মই আপলোড কৰিছোঁ ডিছক্ৰিপশ্যনত লিংক দি দিম আপাৰ প্ৰাইমেৰী অল ডিষ্ট্ৰিক্স কাৰ্ট অফ ভিডিঅ' বাই এক্সপাৰ্টছ সেইটো মই ডেছক্ৰিপশ্যনত লিংক দি দিম বেংগলী মিডিয়াম কার্ট অফ ভিডিঅ' অফ অল ডিষ্ট্ৰিক্স এইটো আপলোড কৰা আছে মই লিংক ডেছক্ৰিপশ্যনত দি দিম অল ভিডিঅ'ছ আৰ এভেইলেবল ইন মাই চেনেল লিংকছ ইন ডিছক্ৰিপশ্যন ডেছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে ক্লিক কৰি তাৰ পৰা চাই ল'ব পাৰিব আৰু আপোনালোকে এবাৰ হ'লে চাই লওক নহয় মানে আপোনালোকৰ এই ভিডিঅ'বিলাক চোৱাৰ পিছত অকল মোৰ চেনেলৰ কথা কোৱা নাই বাকী কুমাৰ বসন্ত দা আছে বাকী অন্যান্য চেনেলৰ আছে গোটেইকেইটা চেনেলত আপোনালোকে ভিডিঅ' এনালাইচিছ কৰি আপোনাৰ এটা সম্পূৰ্ণ আইডিয়া হ'ব যে কোনটো ডিষ্ট্ৰিক আপোনাৰ কাৰণে ছেভ হ'ব পাৰে হেল্ল' ফ্ৰেণ্ডছ যিটো আলোচনা কৰিবলৈ বিচাৰিছিলোঁ যে কোন জিলাত আটাইতকৈ কম কাট অফ যাব পাৰে মই যিটো ইউ আৰৰ কাট অফৰ ডেডলাইন দিছোঁ সেইটো হৈছে ছিক্সটি প্লাছ ছিক্সটি প্লাছ বা ছিক্সটি মাইনাছ ছিক্সটিৰ ওপৰত এক থাকিব পাৰে ছিক্সটিৰ তলত এক থাকিব পাৰে এইটো হৈছে ডেডলাইন অফ কাট অফ ইউ আৰ কেটেগৰী গতিকে কোন কোন জিলাত এই ডেডলাইনটো আহিব পাৰে এতিয়া চাওক ইউ আৰ কেটা ইন মাই অপিনিয়ন মোৰ অপিনিয়নটো দি আছোঁ এইটো কাৰণ মই বহুত কাট অফ সংগ্ৰহ কৰাৰ পিছত মই এইটো গম পাইছোঁ যে এইটোৱেই কাট অফ হ'ব পাৰে ধুবুৰীত ছিক্সটি প্লাছ মাইনাছ আহিব পাৰে ইউ আৰ কেটা গতিকে ছিক্সটি যিমান ছিক্সটিৰ কেণ্ডিডেটখিনি ধুব্ৰীত যদি আপোনালোকে চিলেক্ট কৰে আপোনালোকে পোৱাৰ এইট্টি পাৰ্চেণ্ট চান্স আছে নেক্সট যিটো ডিষ্ট্ৰিক্ট আছে সেইটো হৈছে ডিব্ৰুগড় ডিব্ৰুগড়তো ছিক্সটি প্লাছ মাইনাছ আহিব পাৰে হয় ডিব্ৰুগড়ত ওৱান ওৱান ছেভেন এশ সোতৰটা প'ষ্ট আছে ইয়াত কার্ট অফ অকণমান কমিব পাৰে ইউ আৰ কেটা গোলাঘাটত ছিক্সটি প্লাছ মাইনাছ আহিব পাৰে ছিক্সটি প্লাছ মাইনাছ যিহেতু ডেডলাইন গতিকে মই এইটো ৰাখিছোঁ যে গোলাঘাটতো এটা ছিক্সটি প্লাছ মাইনাছ আহিব পাৰে গোলাঘাটতো হাণ্ড্ৰেড প্লাছ পোষ্ট আছে ওৱান জিৰ' ওৱান গতিকে ইয়াতেও যিটো ইউ আৰ কেটা যিটো সৰ্বনিম্নত ছিক্সটি প্লাছ মাইনাছ আহিব পাৰে গোৱালপাৰাত ছিক্সটি ওৱান প্লাছ মাইনাছ আহিব পাৰে কাৰণ ইয়াত অকণমান প'ষ্ট কম আছে গতিকে ইয়াতেও এটা ডেডলাইনৰ নিচিনাই যে ছিক্সটি প্লাছ মাইনাছ হ'ব পাৰে ছিক্সটি ওৱান প্লাছ মাইনাছ হ'ব পাৰে গোৱালপাৰাত ইউ আৰৰ প'ষ্ট আছে ছিক্সটি টু আপোনালোকে হয়তো নিশ্চয় দেখিছে ফ্ৰেণ্ডছ আৰু কেইটামান জিলা আছে যিটো ছিক্সটি ছিক্সটিৰো তলত আহিব পাৰে সেইকেইটা হৈছে এইটো আৰু বেছি চেভ ইউ আৰণে সেইটো হৈছে লখিমপুৰ আপোনালোকে জানে আটাইতকৈ হায়েষ্ট ছেকেণ্ড হায়েষ্ট প'ষ্ট আছে লখিমপুৰত টু জিৰ' থ্ৰী আই থিংক হয় দুশ তিনিটা প'ষ্ট আছে ইয়াতে ছিক্সটি মাইনাছ হ'ব পাৰে প্লাছ টু নহ'ব মাইনাছ হ'ব পাৰে কাৰণ ছিক্সটি মোৰ এনালিচিছ হৈছে ডেডলাইন কাৰণ মই বহুত কাট আপ সংগ্ৰহ কৰিছোঁ বেছিভাগ মানুহেৰে ছিক্সটিৰ আশে পাশে আছে ত' গতিকে ছিক্সটি যিহেতু ডেডলাইন তে লখিমপুৰত ছিক্সটি ডেডলাইন ক্ৰছ কৰিব পাৰে মানে ফিফটি নাইনৰ আহিব পাৰে শোণিতপুৰৰ ঠিক তেনেকুৱা ইয়াতেও হায়েষ্ট প'ষ্ট আছে অসমৰ ভিতৰত শোণিতপুৰৰ হায়েষ্ট প'ষ্ট আছে শোণিতপুৰৰ হাইড পষ্ট আছে দুইশ তেইছটা পষ্ট আছে তো এই দুইশ তেইছটা প'ষ্টৰ কাৰণে শোণিতপুৰত ডেড লাইন ক্ৰছ কৰিব পাৰে ফিফটি নাইন নাইবা ফিফটি এইটো আহিব পাৰে যদি ফিফটি এইট আহে তেনেহ'লে আপোনালোকৰ কাৰণে বহুত বিৰাট ভাল ভাগ্য বাট মোৰ এনালিচি এনালিচিছত ছিক্সটি মাইনাছ হ'লেও ফিফটি নাইনৰ তলত নাহে নেক্সট যিটো ডি ডিষ্ট্ৰিক্ট আছে সেইটো হৈছে চালমাৰা ছালমাৰাত ছিক্সটি মাইনাছ আহিব পাৰে কাৰণ ছালমাৰা ইজ হায়েষ্ট বেকৱৰ্ড ডিষ্ট্ৰিক্ট ইন আছাম গোটেইখিনি ডিষ্ট্ৰিক্ট চৰ এৰিয়াত গতিকে ইয়াত লেডিজ কেণ্ডিডেটবিলাকে এপ্লাই কম কৰে যাৰ কাৰণে কাৰ্টপ অকণমান প্ৰতি বছৰেই অলপ তলত আহে সেইবুলি যদি প্ৰত্যেকে আকৌ ছালমাৰাত মাৰি দিয়ে কিন্তু কাৰ্টপ আকৌ হাই হৈ যাব গতিকে মোৰ এটা অপিনিয়ন মই যিখিনি মই কাৰ্টপ আপোনালোকৰ পৰা সংগ্ৰহ কৰি পালোঁ সেইখিনি হৈছে এইকেইটা ডিষ্ট্ৰিক্ট ইউ আৰৰ কাৰণে ছেভ হ'ব পাৰে নেক্সট আছে অ' বি চি কেটা অ' বি চি কেটাগৰীৰ কাৰণে প্ৰথম জিলা যিটো আছে ধুব্ৰী ধুবুৰী মোৰ হিচাপে অ' বি চিৰ যিটো ডেডলাইন মানে লাষ্ট কাট অফ সেইটো হৈছে ফিফটি চেভেন প্লাছ মাইনাছ ফিফটি চেভেনৰ যিখিনি কেণ্ডিডেট আছে তেওঁলোকে আশা কৰিব পাৰে আৰু আশা আছে কিছুমান ডিষ্ট্ৰিকত এইটো আহিব ত' ধুবুৰী ফিফটি চেভেন ডেডলাইন প্লাছ মাইনাছ হ'ব পাৰে মাইনাছ হ'ব পাৰে ওৱান বা প্লাছ হ'ব পাৰে ওৱান লখিমপুৰো ঠিক তেনেকুৱা ফিফটি চেভেন প্লাছ মাইনাছ হ'ব পাৰে এণ্ড দক্ষিণ হালমাৰাতো ঠিক তেনেকুৱা ফিফটি চেভেন প্লাছ মাইনাছ হ'ব পাৰে ত' এইখিনি আছিল মই আপোনালোকৰ পৰা কাট অফ শ্বেয়াৰ কৰা কাট অফ যিটো মই সংগ্ৰহ কৰিছোঁ ইয়াৰ পৰাই কাৰণ অ' বি চি কেটাগৰীত ঠিক তেনেকুৱা ফিফটি ছিক্সৰ পৰা ছিক্সটিলৈ বহুত কেণ্ডিডেট আছে গতিকে ইয়াত আহিব পাৰে তাৰপিছত আছে এছ চি কেটাগৰী এছ চি কেটাগৰীৰ কাৰণে এই চাৰিটা জিলা ছেভ হ'ব পাৰে সেয়া হৈছে ধুব্ৰীত ধুবুৰীত আহিব ফিফটি ফ'ৰ প্লাছ মাইনাছ আহিব পাৰে কাৰণ ধুবুৰী এইটো প্ৰতিটো কেটেগৰীৰ ক্ষেত্ৰত বহুত মানে ই হৈছে মানে পষ্ট ক্ৰিয়েট হৈছে তাৰমানে ধুবুৰীৰ পৰা বহুত টিচাৰ ট্ৰাঞ্চফাৰো লৈছে তো লখিমপুৰত ফিফটি ফাইভ প্লাছ মাইনাছ আহিব পাৰে এইটো হৈছে এছ চিৰ কাৰণে ডেডলাইন ফিফটি ফাইভ বা ফিফটি ফ'ৰো আহিব পাৰে নগাঁৱত এছ চিৰ কাৰণে ফিফটি ফাইভ প্লাছ মাইনাছ আহিব পাৰে দক্ষিণ হালমাৰাতো ফিফটি ফ'ৰ প্লাছ মাইনাছ আহিব পাৰে এইকেইটা হৈছে এছ চিৰ কাৰণে চেফেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম নেক্সট ডিষ্ট্ৰিক্টটো হৈছে নেক্সট নেক্সট কেটাগৰীটো হৈছে এছ টি প্লেনছ এছ টি প্লেনছৰ কাৰণে এইকেইটা ডিষ্ট্ৰিক্ট ছেফ অনুভৱ কৰিব পাৰে সেইটো হৈছে দক্ষিণ হালমাৰা ফিফটি টু প্লাছ মাইনাছ হ'ব পাৰে মোৰ মোৰ অপিনিয়নত ফিফটি টু ইজ এ ডেডলাইন কাৰ্ট অফ অফ এছ টি প্লেনছ ধুবুৰীত হ'ব ফিফটি ওৱান প্লাছ মাইনাছ হ'ব পাৰে লখিমপুৰতো ফিফটি টু প্লাছ মাইনাছ হ'ব পাৰে তো এইকেইটা হৈছে এছ টি প্লেনছৰ কাৰণে ছেফেষ্ট ডিষ্ট্ৰিকছ এছ টি হিলছ এছ টি হিলছৰ কাৰণে এইকেইটা জিলা এছ টি হিলছৰ কেণ্ডিডেটবিলাকে ছেফ অনুভৱ কৰিব পাৰে সেয়া হৈছে ধুবুৰী ধুবুৰীত ফিফটি প্লাছ মাইনাছ হ'ব পাৰে ইন মাই অপিনিয়ন ফিফটি ইজ এ ডেডলাইন ডে কাঠ অফ অফ এছ টি হিলছ এছ টি হিলছৰ কাৰণে ডেডলাইনছ কাৰ্ট অফ হৈছে ফিফটি মোৰ অপিনিয়নত সেয়া হৈছে লখিমপুৰত ফিফটি ওৱান প্লাছ মাইনাছ হ'ব পাৰে লগতে তিনিচুকীয়া ফিফটি টু প্লাছ মাইনাছ হ'ব পাৰে গতিকে এছ টি হিলছ যিবোৰ কেণ্ডিডেট আছে তেওঁলোকে এই তিনিটা জিলাত লগতে আৰু আপোনালোকৰ এনালিচিছ কৰক যে অকণমান মই এই এই এইটো মানে বহুতো ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে কাৰণ কি প্ৰত্যেকেই এই কাৰ্টপটোত বিচাৰিছিল যে ছাৰ কোনটো ডিষ্ট্ৰিক্ট আমি চিলেক্ট কৰিম এজন এজনকৈ কোৱাতকৈ মই ভিডিঅ' আকাৰে বনাই দিছোঁ যাতে সকলোৱে এইটো দেখি উপকৃত হ'ব পাৰে মই আকৌ এবাৰ এই কথাটো আপোনালোকক মনত কৰাই দিব খুজি আছোঁ যে আপোনালোকে এপ্লাই কৰাৰ আগতে অন্তত প্ৰতিটো জিলাৰ কেণ্ডিডেটৰ কেণ্ডিডেটৰ লগত এবাৰ হ'লেও কথা পাতি লওক আৰু প্ৰতিটো জিলাৰ কেণ্ডিডেটকো মই আহ্বান কৰিছোঁ যে আপোনালোকে লয়েল হওক মানে সততাৰে এন্সাৰবিলাক দিয়ক নিজকে নিজকে হেল্প কৰক নহ'লে কিন্তু বিপদত পৰিব বিপদ মানে তেনেকুৱা বিপদ নহয় বিপদ মানে কোনোবা জিলাত ছিক্সটি ফ'ৰেও এইবাৰৰ কথা কৈছোঁ ছিক্সটি ফ'ৰ কাট অফ হ'ব আৰু কোনোবা জিলাত ছিক্সটি ছিক্সটি কাট অফ হ'ব পিছত কিন্তু এই এই তিনি ছিক্সটি ওৱান থকা ছিক্সটি টু থকা বা ছিক্সটি থ্ৰী থকা কেণ্ডিডেটগিলাকে কিন্তু আপচ কৰিব লাগিব ছ' ফ্ৰেণ্ডছ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ ভিডিঅ' ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কিবা জানিব থাকিলে কমেণ্টছ কৰিব আৰু চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ফ্ৰেণ্ডছ ইয়াৰ পিছত ইউ পি এছ মানে আপাৰ প্ৰাইমেৰী স্কুলৰ ছেভ ডিষ্ট্ৰিক্ট ভিডিঅ' লৈ আহি আছোঁ কাৰণ এটা ভিডিঅ'ত ইমান আলোচনা কৰিলে ভিডিঅ' বহুত লম্বা হৈ যায় আপোনালোকে বৰিং হৈ যাব ত' ইউ পি এছৰ কেণ্ডিডেটবিলাকে নেক্সট ভিডিঅ'টো চাবলৈ আহ্বান জনাইছোঁ ওৱান ছেকেণ্ড সকলোকে শুভেচ্ছা জনাই আৰু বেষ্ট অফ লাক জনাই যাতে আপোনালোকে প্ৰত্যেকে চাকৰি পায় এই আশা কৰি আজিৰ ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ